আমাৰ ছাত্ৰ ছাত্ৰীসকল, আমি আজি এতিয়া আন এটা টপিকলৈ গৈছোঁ, ইউনিট ফাইভৰ বৈধ প্ৰকল্পৰ চৰ্ত। এতিয়া বৈধ প্ৰকল্পৰ চৰ্ত, যেনেকৈ পৰ্যবেক্ষণৰ চৰ্ত পাইছিলোঁ আমি, বুদ্ধিগত, দেহগত, শৰীৰগত চৰ্ত, এই চৰ্ত মানি চলিলেহে পৰ্যবেক্ষণ শুদ্ধ হয়। একে নিচিনাকৈ পৰ্যবেক্ষণৰ দৰে প্ৰকল্পও বৈধ হ'বলৈ হ'লে ই নিৰ্দিষ্ট কিছুমান চৰ্ত পালন কৰিব লাগে। এতিয়া এই চৰ্তবোৰনো কি কি, বৈধ প্ৰকল্পৰ চৰ্ত কি কি? পোনপ্ৰথমতে কৈছে, প্ৰকল্প প্ৰাথমিক হ'ব লাগিব। প্ৰাথমিক মানে কি? প্ৰাসংগিক হ'ব লাগিব। প্ৰাসংগিকতা বৈধ প্ৰকল্পৰ এটা দৰকাৰী চৰ্ত। অৰ্থাৎ কোনো এটা ঘটনা ব্যাখ্যা কৰিবলৈ যি প্ৰকল্প গঠন কৰা হয়, ই যদি প্ৰাসংগিক নহয়, অৰ্থাৎ পৰিৱেশৰ লগত যদি তাৰ মিল নাথাকে, তেন্তে তেনে প্ৰকল্পৰ পৰা কোনো সিদ্ধান্ত নিশ্চিত কৰিব নোৱাৰি। উদাহৰণস্বৰূপে আমি যদি কওঁ, অসমত হোৱা এই যিটো দুৰাৰোগ্য বেমাৰ চলি আছে কোভিড-19, ইয়াৰ কাৰণ চীনৰ দুৰ্ভিক্ষ, তেন্তে প্ৰকল্পটো কি হ'ব? অপ্ৰাসংগিক হ'ব আৰু প্ৰকল্পটো বৈধ নহ'ব। কিয়নো চীনৰ দুৰ্ভিক্ষৰ কাৰণে কি হোৱা নাই? কোভিড-19 বেমাৰ হোৱা নাই। গতিকে বা আমি যদি কওঁ, ধৰা বাচ্চা এটা নাইকিয়া হৈ গ'ল, তেতিয়াহ'লে আমি যদি কওঁ, অনুমান কৰোঁ যে পৰি আহি বাচ্চাটো লৈ গ'ল, তেনেহ'লে ই প্ৰাসংগিক নহয়, অপ্ৰাসংগিক। গতিকে প্ৰকল্প হ'বলৈ হ'লে সি কি হ'ব লাগিব? প্ৰাসংগিক বা প্ৰাথমিক হ'ব লাগিব, অৰ্থাৎ সকলোৱে বুজি পোৱা বাস্তৱৰ লগত তাৰ সাদৃশ্য থাকিব লাগিব। গতিকে এটা প্ৰকল্প অপ্ৰাসংগিক যদি হয়, তেনেহ'লে ই ঘটনা ব্যাখ্যাৰ ক্ষেত্ৰত সফল হ'ব নোৱাৰে। গতিকে প্ৰকল্প বৈধ হ'বলৈ হ'লে ইয়াৰ প্ৰাসংগিকতা থাকিব লাগিব, যাৰ বাবে প্ৰাসংগিকতা বৈধ প্ৰকল্পৰ এটা দৰকাৰী চৰ্ত। নেক্সট নাম্বাৰ টু কৈছে, সত্যাপনীয়তা। হয়নে? প্ৰকল্প কি হ'ব লাগিব? সত্যাপনীয় হ'ব লাগিব। এতিয়া সত্যাপনীয়তাৰ অৰ্থ কি? কেতিয়াবা আহে বৈধ প্ৰকল্পৰ চৰ্ত হিচাপে সত্যাপনীয়তাৰ বিষয়ে ব্যাখ্যা কৰা। এতিয়া বৈধ প্ৰকল্প সদায় সত্যাপনীয় হ'ব লাগে। সত্যাপনীয়তাৰ অৰ্থ কি? সত্য বা অসত্য বুলি প্ৰমাণ হোৱাৰ যোগ্যতা, অৰ্থাৎ যি ঘটনা সঁচা বা মিছা বুলি প্ৰমাণ হোৱাৰ যোগ্যতা নাথাকে, তেনে প্ৰকল্প কেতিয়াও বৈধ হ'ব নোৱাৰে। যিটো প্ৰকল্প সত্য বা অসত্য বুলি প্ৰমাণ হোৱাৰ যোগ্যতা থাকে, তেনে প্ৰকল্পহে বৈধ হ'ব পাৰিব। গতিকে প্ৰকল্প কোনো এটা ঘটনাৰ কাৰ্যকাৰণ সম্পৰ্কে আমি জানিছোঁ, আনুমানিক ধাৰণা বা প্ৰাৰম্ভিক ধাৰণা। গতিকে এই ধাৰণাৰ পৰা নিশ্চিত সিদ্ধান্তসমূহৰ লগত কি থাকিব লাগিব? বাস্তৱ ঘটনাৰ মিল বা সংগতি থাকিলে ঘটনাটো সত্য হ'ব বা প্ৰমাণিত হ'ব, আৰু যদি মিল নাথাকে, তেনেহ'লে অসত্য বুলি প্ৰমাণিত হ'ব। আৰু এই সত্যাপনীয়তা দুই প্ৰকাৰৰ হ'ব পাৰে, এটা প্ৰত্যক্ষভাৱে আৰু আনটো পৰোক্ষভাৱে। অৰ্থাৎ কেতিয়াবা পৰীক্ষাত আহে সত্যাপনীয়তা কেই প্ৰকাৰৰ আৰু কি কি, তেতিয়া আমি লিখিব লাগিব যে সত্যাপনীয়তা দুই প্ৰকাৰৰ, এটা প্ৰত্যক্ষ সত্যাপনীয়তা আৰু আনটো পৰোক্ষ সত্যাপনীয়তা। এতিয়া পৰ্যবেক্ষণ আৰু পৰীক্ষণৰ জৰিয়তে প্ৰত্যক্ষভাৱে সত্যাপনীয়তা প্ৰমাণ কৰিব পাৰি। অৰ্থাৎ পৰ্যবেক্ষণ আৰু পৰীক্ষণৰ জৰিয়তে আমি কি কৰিব পাৰোঁ? পোনপটীয়াভাৱে প্ৰত্যক্ষ সত্যাপনীয়তা প্ৰমাণ কৰিব পাৰোঁ। আনহাতে পৰ্যবেক্ষণ বা পৰীক্ষণৰ দ্বাৰা যিবোৰ ক্ষেত্ৰত সত্যাপন সম্ভৱ নহয় বা সঁচা মিছা প্ৰমাণ কৰাটো সম্ভৱ নহয়, তেনে ক্ষেত্ৰত আমি পৰোক্ষভাৱেও কি কৰিব পাৰোঁ? সত্যাপনীয়তা প্ৰমাণ কৰিব পাৰোঁ। গতিকে এই সত্যাপনীয়তা দুই ধৰণৰ, এটা প্ৰত্যক্ষ আনটো পৰোক্ষ। পৰ্যবেক্ষণ আৰু পৰীক্ষণৰ জৰিয়তে আমি প্ৰত্যক্ষ সত্যাপনীয়তা কৰিব পাৰোঁ, আৰু যিবোৰ ক্ষেত্ৰত পৰীক্ষণ বা পৰ্যবেক্ষণৰ দ্বাৰা সত্যাপন সম্ভৱ নহয়, তেনেবোৰ ক্ষেত্ৰত আমি পৰোক্ষ সত্যাপনীয়তা কৰিব পাৰোঁ। এতিয়া উদাহৰণস্বৰূপে অণু, পৰমাণু, ইথাৰ, এইবিলাক ক্ষুদ্ৰ ক্ষুদ্ৰ কিছুমান বস্তু যাক আমি প্ৰত্যক্ষৰ জৰিয়তে চাব নোৱাৰোঁ, গতিকে তেনেকুৱা বস্তুবোৰৰ ক্ষেত্ৰত পৰোক্ষভাৱে পৰোক্ষ সত্যাপনৰ কি থাকে? প্ৰয়োজনীয়তা থাকে। গতিকে বিজ্ঞানীসকলে বিভিন্ন ক্ষুদ্ৰতম উপাদান, শক্তি, পোহৰৰ গতিবেগ, অণু, পৰমাণু ইত্যাদিৰ আচৰণ সম্পৰ্কে কিছুমান সিদ্ধান্ত নিশ্চিত কৰে, আৰু এই সিদ্ধান্তৰ বলতে কি হয়? পৰোক্ষ সত্যাপনীয়তা সম্ভৱ হয়। গতিকে প্ৰকল্প বৈধ হ'বলৈ হ'লে ইয়াৰ সঁচা বা মিছা বুলি প্ৰমাণ হোৱাৰ যোগ্যতা থাকিব লাগিব, যাক সত্যাপনীয় বুলি কোৱা হয়। গতিকে বৈধ প্ৰকল্পৰ এইটো এটা আন এটা প্ৰধান চৰ্ত। নেক্সট নাম্বাৰ থ্ৰী কৈছে, প্ৰকল্প সুপ্ৰতিষ্ঠিত, পূৰ্ব প্ৰতিষ্ঠিত প্ৰকল্পৰ সৈতে সংগতিপূৰ্ণ আৰু আত্মসংগতি হ'ব লাগিব।
অর্থাৎ এটা প্রকল্প সুপ্রতিষ্ঠিত, সুপ্রতিষ্ঠিত মানে কি, যে নিশ্চিত পূর্ব প্রতিষ্ঠিত প্রকল্পর সহ সংগতিপূর্ণ, অর্থাৎ আগতে যে আনুমানিক ধারণা করেছিল সেই ধারণার লগত তার সংগতিপূর্ণ মানে কি মিল থাকিব লাগিব আর আত্মসংগতি হব লাগিব। তাহলে মই এটা কৈছো আন কোনোবা এটা কৈছে এনেকুৱা হব নোৱাৰে, সকলোৰে মতামত এটাই হব লাগিব। গতিকে প্রকল্প কি হব লাগিব, বৈধ হবলৈ হলে সি সুপ্রতিষ্ঠিত হব লাগিব, পূর্ব প্রতিষ্ঠিত প্রকল্পর সহ সংগতি তার থাকিব লাগিব আর আত্মসংগতিপূর্ণতাও থাকিব লাগিব। অর্থাৎ বৈধ প্রকল্প, পূর্ব প্রতিষ্ঠিত প্রকল্প বা সুপ্রতিষ্ঠিত সত্য বা নিয়মৰ লগত সংগতিপূর্ণ হব লাগিব। এটা স্ববিরোধী প্রকল্পর কোনো বৈজ্ঞানিক মূল্য নাথাকে। উদাহরণস্বরূপে আমি যদি কওঁ যে অতিরিক্ত অধ্যয়নে পরীক্ষাত অনুত্তীর্ণ হওয়ার কারণ, অর্থাৎ অতিপাত বেশিক পড়ার কারণে পরীক্ষাত কোনোবা এজন ছাত্রর পরীক্ষার ফলাফল বেয়া হয়েছে, তেন্তে এনে ধারণা কি হব, আত্মবিরোধী হব, অর্থাৎ নিজেই নিজের মতর বিরোধিতা করা। অতিপাত পড়ার কারণে স্টুডেন্ট এজনের বা ছাত্র ছাত্রী এজনের কেউ কি হব নয়, পরীক্ষার ফলাফল বেয়া হব নয়। গতি এনে ধারণা, এনে আনুমানিক ধারণাকে কি বুলি কৈছে, আত্মবিরোধী বা স্ববিরোধী বুলি কৈছে। যদি হেনেকুৱা আনুমানিক ধারণা করো তেনেহলে ই আত্মবিরোধী হব বা স্ববিরোধী হব। আনহাতে কিছুমান বিষয় আছে যিবোৰ ইতিমধ্যে বিজ্ঞানসন্মতভাবে প্রতিষ্ঠিত হৈছে আৰু প্রকল্প ইয়াৰ বিৰোধিতা কৰিব নোৱাৰিব। উদাহৰণস্বৰূপে ধৰা লিভিয়াৰে গঠন কৰা প্রকল্পৰ মতে ইউৰেনাছ গ্ৰহৰ কক্ষৰ বাহিৰত আৰু এটা গ্ৰহৰ অৱস্থিতি সম্পৰ্কে কৰা প্রকল্পটো জ্যোতিৰ্বিজ্ঞানৰ মূল তত্ত্বৰ সৈতে সংগতিপূৰ্ণ আছিল আৰু এই প্রকল্পৰ ফলতে 1846 চনত নেপচুন নামৰ গ্ৰহটো কি হৈছিলে, আৱিষ্কাৰ হৈছিলে। গতিকে এটা কথা মনত ৰাখিব লাগিব যে এই চৰ্তটো সকলো ক্ষেত্ৰতে প্ৰযোজ্য নহয়, বিজ্ঞানৰ উন্নতি বা ইতিহাসৰ ক্ষেত্ৰতহে ইয়াৰ প্ৰয়োজনীয়তা আছে। গতিকে প্ৰকল্প বৈধ হ'বলৈ হ'লে কি হ'ব লাগিব, ই সুপ্ৰতিষ্ঠিত পূৰ্ব প্ৰতিষ্ঠিত প্ৰকল্পৰ সৈতে সংগতিপূৰ্ণ আৰু আত্মসংগতিপূৰ্ণতা ইয়াৰ থাকিব লাগিব, তেতিয়াহে প্ৰকল্প কি হ'ব, বৈধ হ'ব। নেক্সট পইণ্ট কৈছে 4 নম্বৰ, প্রকল্প অনির্দিষ্ট অস্পষ্ট উদ্ভব বা কাল্পনিক হব নালাগে, ই হব লাগিব সুনির্দিষ্ট স্পষ্ট আৰু ধারণাযোগ্য। অর্থাৎ এই মতামতটোৰ অর্থ কি, যে প্রকল্প হবলৈ হলে সি অনির্দিষ্ট হব নোৱাৰিব, মানে ইটো হয় নেকি আছিল নেকি